দ্বিতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ সাজু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেওবাৰে ঘটিব ৰাজ অভিষেক, লগে লগে গঠন হ'ব নতুন মন্ত্ৰীসভা। চলিত মাহৰ তৃতীয় সপ্তাহতে হয়তো অনুষ্ঠিত হ'ব অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশন। বিশেষ সূত্ৰৰ খবৰ, অহা পোন্ধৰ জুনৰ পিছতে অষ্টাদশ লোকসভা অধিৱেশনত মুখামুখি হ'ব নৱনিৰ্বাচিত শাসক বিৰোধী। দেওবাৰে প্ৰধানমন্ত্ৰীৰ শপত গ্ৰহণৰ পিছতে সোমবাৰে হয়তো লোকসভাৰ অধ্যক্ষৰ পদৰ বাছনি হ'ব। নতুন লোকসভাৰ অধ্যক্ষ কোন হ'ব তাক লৈ চলিছে এতিয়া চৰ্চা। এই পদৰ দাবীদাৰ হিচাপে পূৰ্বৰে পৰা চৰ্চিত হৈছে দুজনৰ নাম। এজন জে ডি ইউৰ সুপ্ৰিমো নীতিশ কুমাৰ, আনজন তেলেগু দেশম পাৰ্টীৰ প্ৰধান চন্দ্ৰবাবু নাইডু। কিন্তু শেহতীয়াকৈ অধ্যক্ষ পদৰ বাছনিৰ তালিকাত আৰু এজনৰ নাম সংযোগ হৈছে। তেওঁ হ'ল এন ডি এৰ অংশীদাৰ লোক জনশক্তি পাৰ্টীৰ সভাপতি চিৰাগ পাছৱান। ইফালে অধ্যক্ষৰ আসনত কোন বহিব তাক লৈও সতৰ্ক দৃষ্টি ৰাখিছে বিৰোধী ইণ্ডিয়া এলায়েন্সে, কিয়নো ভৱিষ্যতৰ নিৰপেক্ষ সিদ্ধান্ত অথবা আস্থা ভোটৰ বিচাৰত অনা বিজেপি নেতা অধ্যক্ষ পদত বহিলে তেওঁলোকে উচিত ন্যায় পোৱাৰ আশা কৰিব পাৰে। ইতিমধ্যে অধ্যক্ষ পদক লৈ জল্পনা কল্পনা অব্যাহত আছে। দেওবাৰে শপত গ্ৰহণৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে কেবিনেট গঠন কৰিব, ইয়াৰ লগে লগে বাছনি হ'ব অধ্যক্ষৰ পদটো। নৱনিৰ্বাচিত কেবিনেটে নিৰ্ধাৰণ কৰিব কেতিয়াৰ পৰা কৰিব অধিৱেশনৰ আৰম্ভণি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ সাজু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেওবাৰে ঘটিব ৰাজ অভিষেক, লগে লগে গঠন হ'ব নতুন মন্ত্ৰীসভা। চলিত মাহৰ তৃতীয় সপ্তাহতে হয়তো অনুষ্ঠিত হ'ব অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশন। বিশেষ সূত্ৰৰ খবৰ, অহা পোন্ধৰ জুনৰ পিছতে অষ্টাদশ লোকসভা অধিৱেশনত মুখামুখি হ'ব নৱনিৰ্বাচিত শাসক বিৰোধী। দেওবাৰে প্ৰধানমন্ত্ৰীৰ শপত গ্ৰহণৰ পিছতে সোমবাৰে হয়তো লোকসভাৰ অধ্যক্ষৰ পদৰ বাছনি হ'ব। নতুন লোকসভাৰ অধ্যক্ষ কোন হ'ব তাক লৈ চলিছে এতিয়া চৰ্চা। এই পদৰ দাবীদাৰ হিচাপে পূৰ্বৰে পৰা চৰ্চিত হৈছে দুজনৰ নাম। এজন জে ডি ইউৰ সুপ্ৰিমো নীতিশ কুমাৰ, আনজন তেলেগু দেশম পাৰ্টীৰ প্ৰধান চন্দ্ৰবাবু নাইডু। কিন্তু শেহতীয়াকৈ অধ্যক্ষ পদৰ বাছনিৰ তালিকাত আৰু এজনৰ নাম সংযোগ হৈছে। তেওঁ হ'ল এন ডি এৰ অংশীদাৰ লোক জনশক্তি পাৰ্টীৰ সভাপতি চিৰাগ পাছৱান। ইফালে অধ্যক্ষৰ আসনত কোন বহিব তাক লৈও সতৰ্ক দৃষ্টি ৰাখিছে বিৰোধী ইণ্ডিয়া এলায়েন্সে, কিয়নো ভৱিষ্যতৰ নিৰপেক্ষ সিদ্ধান্ত অথবা আস্থা ভোটৰ বিচাৰত অনা বিজেপি নেতা অধ্যক্ষ পদত বহিলে তেওঁলোকে উচিত ন্যায় পোৱাৰ আশা কৰিব পাৰে। ইতিমধ্যে অধ্যক্ষ পদক লৈ জল্পনা কল্পনা অব্যাহত আছে। দেওবাৰে শপত গ্ৰহণৰ পিছতে প্ৰধানমন্ত্ৰী মোদীয়ে কেবিনেট গঠন কৰিব, ইয়াৰ লগে লগে বাছনি হ'ব অধ্যক্ষৰ পদটো। নৱনিৰ্বাচিত কেবিনেটে নিৰ্ধাৰণ কৰিব কেতিয়াৰ পৰা কৰিব অধিৱেশনৰ আৰম্ভণি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।